Punar drugs or birute STF for Obizam. Hazur Pakamelar Sokor Prajobdo Hose drugs ho bahon. Griptor Hose Manob Deb Namorata Horbrakari. Manipura Korean is Buzon Primon or heroin. Zobdo Grito heroin hidden window price Sari Kutitoka. Econ Maruti Ritz Bahonot and Isil heroin hini. ASP Kulan Kumar Patagon at Trit Dot Solisil Obizam. Silchar sir, आप क्या सामान लेके आए हैं? सर, हाँ? Drugs sir. Drugs. कहाँ पे छुपा के लेके आए आप? हाँ? गाड़ी में. দেওবাৰে হবলগীয়া এডিআৰি পৰীক্ষাৰ প্ৰাৰ্থীসকলৰ বাবে চলিব কিবাখনো বিশেষ ৰেল আলিপুৰদ্বাৰৰ পৰা কামাখ্যা ষ্টেচনলৈ বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে 28 ছেপ্টেম্বৰত সন্ধিয়া 8:10 আলিপুৰদ্বাৰৰ পৰা আহিব ৰেলখন 29 ছেপ্টেম্বৰত পুৱা 4:00 বজাত কামাখ্যা ষ্টেচন পাব ৰেলখনে বিয়লি 3:00 বজাত আলিপুৰদ্বাৰ অভিমুখে উভতিব ৰেলখন দ্বিতীয়খন বিশেষ ৰেল চলিব আলিপুৰদ্বাৰ গুৱাহাটী ষ্টেচনৰ মাজত আলিপুৰদ্বাৰৰ পৰা ৰেলখন আহিব 28 ছেপ্টেম্বৰৰ সন্ধিয়া 5:00 বজাত 29 ছেপ্টেম্বৰৰ পুৱা 5:00 বজাত গুৱাহাটী Station Pabo Railkhone, Guwahati Pra Ubhotibo, 29 September or Abili, 3:50, Hailakandi Silchar Mazot Cholibo Tritiyokhon Bishesh Rail, 29 September or Pua 5:00 bajat, Hailakandi Pra Ahibo Railkhon, Silchorot Pua 7:10 Uposthit Hobo Railkhon, Bioli 3:30 bajat, Silchorot Pra Hailakandilo Ubhotibo Railkhon, Morioni Naringir Mazot Cholibo Choturthokhon Bishesh Rail, 28 September or Morioni Pra Railkhon Ahibo Bioli 3:35, 29 September or Pua 5:00 bajat, Rail Uposthit Hobo Naringit, Naringir Pra Bioli 3:30 bajat উপস্থিত হবে রেলখন আলিপুরদুয়ার নিউ বঙাইগাঁওর মাঝত চলিব বিশেষ রেল 28 সেপ্টেম্বরত আলিপুরদুয়ারৰ পৰা মাছনিখা 12 বজাত এৰিব রেলখন নিউ বঙাইগাঁওত উপস্থিত হ'ব 28 সেপ্টেম্বৰৰ সন্ধিয়া 6:20 নিউ বঙাইগাঁওৰ পৰা 29 সেপ্টেম্বৰত রেলখন এৰিব বিয়লি 5:50 হয়বৰ গাঁৱৰ পৰা গুৱাহাটীলৈ চলিব বিশেষ রেল 28 সেপ্টেম্বৰৰ আবেলি 2:00 বজাত হয়বৰ গাঁৱৰ পৰা আহিব রেলখন একেদিনাই সন্ধিয়া 6:00 বজাত রেলখন গুৱাহাটী ষ্টেচনত উপস্থিত হ'ব 29 ছেপ্টেম্বৰৰ বিয়লি 3:00 বজাত রেলখন উভতিব হয়বৰ গাঁৱলৈ ১৫ ছেপ্টেম্বৰত অনুষ্ঠিত এডিআৰি পৰীক্ষাত মহিলাক চলোৱা তালাচীক লৈ অভিযোগ উঠাৰ পাছত দেওবাৰে অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ বাবে জাৰি কৰা হৈছে কঠোৰ নিৰ্দেশনা কি নীতি নিৰ্দেশনা থাকিব তালাচীৰ ক্ষেত্ৰত সবিশেষ আমাৰ এই প্ৰতিবেদনত তালাচী বিতৰ্ক অন্ত পেলাবলৈ তৎপৰ চৰকাৰ এডিআৰি পৰীক্ষাৰ তালাচীক লৈ জাৰি বিশেষ নিৰ্দেশনা কি নীতি নিৰ্দেশনা থাকিব তালাচীৰ ক্ষেত্ৰত ৰাজ্যজুৰি 15 ছেপ্টেম্বৰত অনুষ্ঠিত হোৱা উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ এডিআৰি পৰীক্ষাত চলা তালাচীক লৈ উঠিছিল গুৰুতৰ অভিযোগ তালাচী নামৰ একাংশ মহিলা পৰীক্ষাৰ্থীৰ অন্তৰ্বাসত হাত ভৰাই হাৰাশাস্তি কৰাৰ গুৰুতৰ অভিযোগ উঠিছিল তাৰ পিছতে ৰাজ্যবাসীৰ লগতে বিৰোধীৰ তীব্ৰ সমালোচনাৰ সন্মুখীন হৈছিল চৰকাৰ কিন্তু সকলো বিতৰ্কক একাহৰিয়া কৰি মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিছিল চৰকাৰী নিযুক্তিৰ স্বচ্ছতাৰ খাতিৰত তালাচী চলিব তাৰ পৰিপ্ৰেক্ষিতত দেওবাৰে অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ বাবে চৰকাৰে জাৰি কৰিলে কঠোৰ নীতি নিৰ্দেশনা পুৰুষ আৰু মহিলা প্ৰাৰ্থীৰ বাবে থাকিব পৃথক নিৰাপত্তাৰক্ষী অৰ্থাৎ পুৰুষ প্ৰাৰ্থীক পুৰুষ আৰক্ষী আৰু মহিলা প্ৰাৰ্থীক মহিলা আৰক্ষীয়ে কৰিব তালাচী পুৰুষ আৰু মহিলা পৰীক্ষাৰ্থীৰ বাবে পৃথক হ'ব তালাচীৰ স্থান মহিলা প্ৰাৰ্থীৰ গোপনীয়তা ৰক্ষাৰ বাবে আৰ কৰিব লাগিব তালাচীৰ স্থান মহিলা প্ৰাৰ্থীৰ তালাচী অংগনবাড়ী কৰ্মী বা সহায়িকা অথবা আশা কৰ্মীৰ উপস্থিতিত মহিলা কনিষ্টবলে কৰিব যদি কোনো মহিলাই তালাচীৰ বাবে সন্মত নহয় তেন্তে ততালিকে জনাব লাগিব চেণ্টাৰ ইনচাৰ্জক চেণ্টাৰ ইনচাৰ্জে পৰীক্ষাৰ্থীগৰাকীক প্ৰথমে বুজাব লাগিব তালাচীৰ প্ৰয়োজনীয়তা তাৰ পিছতো যদি পৰীক্ষাৰ্থীগৰাকী সন্মত নহয় তেওঁ স্বাক্ষৰ কৰিব লাগিব তেনে পৰীক্ষাৰ্থীৰ পৃথক কোঠাত হ'ব পৰীক্ষা যথাসম্ভৱ তালাচীৰ স্থানত চিচিটিভিৰ ব্যৱস্থা কৰাৰ নিৰ্দেশ মহিলাৰ তালাচীৰ ক্ষেত্ৰত চিচিটিভি ৰেকৰ্ডিং হ'ব নিষিদ্ধ যথাসম্ভৱ মহিলা তালাচীৰ বুথৰ প্ৰৱেশ আৰু প্ৰস্থান পথত থাকিব চিচিটিভি কেইবাগৰাকী মহিলা প্ৰাৰ্থীয়ে বিগত পৰীক্ষাৰ সময়ত সামাজিক মাধ্যমযোগে আপত্তি দৰ্পোৱাৰ পৰিণতিতে দেওবাৰৰ পৰীক্ষাৰ বাবে মহিলাৰ সন্মান মৰ্যাদা বজাই ৰখাত সৰ্বাধিক গুৰুত্ব দিয়া হৈছে এইবাৰৰ পৰীক্ষাত ইয়াৰ উপৰি তালাচীত নিযুক্ত সকলোকে পৰীক্ষাৰ্থীৰ মৰ্যাদা ৰক্ষাৰ প্ৰশিক্ষণ দিয়া হ'ব প্ৰৱেশ পথত থাকিব পৰীক্ষা কেন্দ্ৰলৈ নিব পৰা আৰু নোৱাৰা সামগ্ৰীৰ নিৰ্দেশনা পৰীক্ষাৰ্থীয়ে পকেট খালী কৰি নিৰ্দিষ্ট স্থানত থ'ব লাগিব সকলো সামগ্ৰী
প্রতিজন পরীক্ষার্থীক মেটেল ডিটেক্টরের সহায়ত পরীক্ষা করা হব। কঁকাল গুড়ুহা পকেট আদি তালাচীর তললৈ হাউলিব লাগিব পরীক্ষার্থী। কাপড় জোতা আদিও চলোৱা হব তালাচী। কেবল সেবা টেস্টিং এজেন্সি আর SLRC অনুমতি দিয়া সামগ্রীহে নিব পাৰিব। সন্দেহ উপজিলে পরীক্ষার্থীক টুপি জোতা সেন্ডেল গহনা আদি খুলিবলৈ নির্দেশ দিব পাৰে। অনুমতি নথকা সামগ্রী পালে সেয়া জব্দ করা হব। নিষিদ্ধ সামগ্রী জব্দ হলে প্রার্থীর বিরুদ্ধে আইনি ব্যবস্থা লওয়া হব। তালাচী সম্পন্ন হওয়া প্রার্থীক যাবতীয় সামগ্রী লৈ পরীক্ষা কেন্দ্রত প্রবেশের অনুমতি দিয়া হব। জব্দ করা সামগ্রীর থাকিব এখন পঞ্জি। তালাচী সম্পর্কে প্রার্থীয়ে আপত্তি দর্শাব পারিব। আপত্তি দর্শাবার বাবে প্রতিটি কেন্দ্রত থাকিব এজন ভারপ্রাপ্ত বিষয়া। এই ভারপ্রাপ্ত বিষয়াগী আরক্ষী নাইবা আন সরকারি বিভাগের লোক হব লাগিব। মুঠর উপর স্বচ্ছ আর নিকাক নিযুক্তি পরীক্ষা অনুষ্ঠিত করার প্রায় সকল ধরনের প্রস্তুতিয়ে সম্পূর্ণ করেছে রাজ্য সরকারে। 1,00,000 নিযুক্তির প্রতিশ্রুতি পূরণের উদ্দেশ্যে রাজ্য সরকারে অনুষ্ঠিত করবলে ওলা এই বৃহৎ নিযুক্তি পরীক্ষাত পরীক্ষার্থী সকলের সহযোগিতার আহ্বান জানালে শিক্ষামন্ত্রী ডক্টর রণোজ পেগুয়ে। এটা এনশিওর করা হয়েছে যে যুবতী সকল বা মহিলা সকলের মানে ফ্রিস্কিং হব সেটা মহিলাই করব, আর তার কারণে আমি অঙ্গনবাদী কর্মী সহায়িকা আশা কর্মী আমি তেওঁলোকৰো সহায় লব। হীরক জ্যোতি মালাকারর সহযোগত নিউজ ডেস্ক রিপোর্ট News18 অসম নর্থ ইস্ট। ডিমাহাসর উমরাংসুত মাইনিং প্লান্ট স্থাপনের বিরোধিতা বড়ো লক্ষিণডং গাঁও রাইজর। দীর্ঘদিনেরপরা বড়ো লক্ষিণডং এলাকাত মাইনিং প্লান্ট স্থাপনের যোজনা চলি আছিল, কিন্তু মাইনিং প্লান্ট স্থাপনত বাধা দিবলৈ ওলাই আহিল রাইজ। ডিমাহাসর জেলার বন আর পরিবেশ দপ্তরের DFO তুহিন লাংথাসার নেতৃত্বত শতাধিক বনকর্মী বড়ো লক্ষিণডং এলাকাত উপস্থিত হয়ে সাব্যস্ত করে প্রতিবাদ। রাইজে দেশের প্রধানমন্ত্রী মুখ্যমন্ত্রীলৈ স্মারকপত্র প্রেরণ করে মাইনিং প্লান্ট স্থাপনের বিরোধিতা করেছিল যদিও গুরুত্ব আরোপ করা নাই সরকারে। সব মালুম হ্যাঁ, স্পেশালি হম ফরেস্ট ডিপার্টমেন্ট পুছনে চাহতা হ্যাঁ কি ডালমিয়া পে যো আপনি লাইন টু কাজ মাইনিং হোনে যা রা 3,235 বিঘাস वो बिगास आप लोग तो सर्वे करके वो जंगल पूरा अभी लाइन टू खत्म होने से माइनिंग करने में वो जंगल पूरा खत्म कर देगा, और इसका बदली में आप लोग क्या डिमांड किया और बोरोलांग हिरांग में जाके 3,235 बिगास में वहाँ पे CA करने जा रहे थे, तो अभी ये भी सेम प्रोसेस है आप लोग का। और सुप्रीम कोर्ट का ऑर्डर है बोला उधर में तो डिजिक्टेड एरिया में जाके सर्वे करना है, तो इधर तो डिजिक्टेड भी नहीं है, तो जाके EMDC वो EMDC की जगह में सर्वे करो आप लोग, তো ইয়াহা পে তো কুছ হি নাই হ্যায় আবি। সময় হয়েছে এটির বাতৰি পাবি। দেলুৱাৰ নমস্কাৰ।